নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো আপোনালোকক দীপশিখা দেৱী চেনেললৈ। মই আজি আপোনালোকৰ বাবে নৰসিংহৰ চাটনি কেনেদৰে বনাই তাক লৈ আহিছো। তেনেহলে আহকচোন নৰসিংহৰ চাটনি কেনেদৰে বনাই চাওঁ। নৰসিংহৰ চাটনি বনাবলৈ আমাক লাগিব নৰসিংহৰ পাত, 4-5 খিলা মান ধনিয়াৰ পাত, কেইটুকুৰামান সৰু সৰুকৈ কাটি লোৱা আদাৰ টুকুৰা, 3টা কেঁচা জলকীয়া, 4-5 ফুটা নহৰু আৰু সোৱাদ অনুসাৰে নিমখ, লগতে এমুঠি বুট। প্ৰথমতে নৰসিংহৰ পাতখিনি নৰসিংহৰ ঠাৰিৰ পৰা আঁতৰাই ল'ব। নৰসিংহৰ চাটনিটো বনাবলৈ প্ৰথমতে আপুনি নৰসিংহৰ পাতখিনি মিক্সিত দি দিব। তাৰ পিছতে তিয়াই থোৱা বুটখিনিও তাৰ লগতে মিক্স কৰি দিব। একেবাৰে শেষত কাটি লোৱা মান ধনিয়াৰ পাত, আদাৰ টুকুৰা, নহৰু, কেঁচা জলকীয়া আৰু সোৱাদ অনুসাৰে নিমখ দি মিক্সিত পিচি ল'ব। এই গোটেই উপকৰণখিনি মিক্সিত দি পিচি ল'লেই আমাৰ চাটনি ৰেডি হৈ পৰিব। এই চাটনিটো মোৰ খুব ফেভাৰিট হয়, সেইকাৰণে মই আপোনালোকৰ লগত এই চাটনিৰ প্ৰস্তুতকৰণ প্ৰণালী শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। আগলৈও যদি আপোনালোকে মোৰ পৰা এনেধৰণৰ চাটনিৰ প্ৰস্তুত প্ৰণালী জানিবলৈ বিচাৰে তেনেহ'লে মোক কমেণ্ট কৰি নিশ্চয় জনাব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম এটা মোৰ নতুন ভিডিঅ'লৈ। তেতিয়ালৈ ধন্যবাদ।